नमस्कार स्टाडी कोना आसामर आन एटा भिडिओ लई स्वागतम जनाइछो। यार आगर भिडिओत आमी एसएसएलसी एग्जामर जिखिनि प्रिभियास इयरर करेक्टेन्स आसिले हेइ करेक्टेन्सखिनि करि आसिलो। तो आजिर एइ भिडिओटित आमी एसएसएलसी एग्जामर 2010 2011 आरु 2012 सनत जिखिनि करेक्टेन्स आहिसिले हेखिनि सल्व करिम। तो जदिहे तुमि एइ चेनेलटो लई पोनप्रथमबार बाबे आहिसा तेन्ते चेनेलटो सब्सक्राइब करि लबा और काखते थका बेल आइकन तो प्रेस कर दिबा जाते एने धरणर भिडिओ समूह नोटिफिकेशन समय मते पाए। तेन्ते आहा आजि आमि एसएसएलसी एग्जाम 2010 2011 और 2012 सनत अहा करेक्टेन्स खिनि सल्व करू। तो तोमालोकर प्रथम तो आहिसिले हि जाम्प अफ द बास व्हाइल इट मूव। एतु सोआ इयाते कइसे जे हि जाम्प अफ द बास बासखनर पर जपियाय दिसिले व्हाइल इट मूविंग जेतिया बासखन चलि आसिले सरी मूव बुलि आसे। এতিয়া চোৱা ইয়াত কৈছে সি বাছখন চলি থাকোঁতে জঁপিয়াই দিছিল, গতিকে কাৰ্যটো অতীতৰ আৰু বাছখন চলি থকা কাৰ্যটো অতীততে একেৰাহে হৈ আছিলে আৰু জঁপিয়াই দিয়াটো হঠাৎ হৈছিলে। গতিকে যিটো কাৰ্য অতীততে একেৰাহে চলি আছিলে তাক আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত লিখোঁ। গতিকে এইটো উত্তৰটো কৰিব গ'লে হি জাম্প অফ দ্য বাছ এডোখৰ লিখিলোঁ, তাৰপিছত হোৱাইল লিখিলোঁ, তাৰপিছত এইডোখৰ আমাক কৰিব লাগে ইট, তাৰপিছত এইটো ভাৰ্ব দিছে, গতিকে ছাবজেক্ট হিচাপে ইয়াত ইট আছে। ছাবজেক্টৰ পাছত পাষ্ট কণ্টিনিউৱাছ টেন্সত ৱাজ ৱেৰ আহে, গতিকে ইটটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ সেইকাৰণে ৱাজ আহিলে। তাৰপিছত ভাৰ্বৰ লগত আই এন জি যোগ কৰিব লাগে, গতিকে মুভটো শেষত ই আছে আৰু আমি জানো যে ভাৰ্বৰ শেষত যেতিয়া ই থাকে তেতিয়া আই এন জি বহাওঁতে ইটো উঠাই দিব লাগে। গতিকে উত্তৰটো হৈ গ'লগৈ কি হি জাম্প অফ দ্য বাছ হোৱাইল ইট ৱাজ মুভিং। ঠিক আছে, নেক্সটটো চোৱা হি ছেড ডেট হি পোষ্ট দ্য লেটাৰ। এই বাক্যটো মন কৰিবা, এইটো হৈছে এটা ইনডাইৰেক্ট নেৰেশ্যনৰ পৰা দিছে দেই। এইটো যদি আমি ডাইৰেক্ট নেৰেশ্যনত যদি লিখিলোহেঁতেন এইটো এনেকৈ হ'লহেঁতেন হি ছেড কমা আই পোষ্ট দ্য লেটাৰ, চৰি আই পোষ্টেড দ্য লেটাৰ। এইটো তোমাৰ ডাইৰেক্টত এনেকৈ থাকিলেহেঁতেন যে হি ছেড কমা আছে তাৰপিছত উদ্ধকমা ষ্টাৰ্ট হৈছে আই পোষ্টেড দ্য লেটাৰ, তাৰমানে এইটো এডোখৰ পাষ্ট ইনডেফিনিট আছে। কিন্তু আমাক এই যিটো কৰিবলৈ দিছে এইটোক আমাক ইনডাইৰেক্ট নেৰেশ্যনত দিছে, এইটোতো ডাইৰেক্ট নেৰেশ্যনত আছে। ইয়াৰ উত্তৰটো যদি আমি ডাইৰেক্ট নেৰেশ্যনলৈ নিওঁ এইটো হ'লহেঁতেন, গতিকে আমি এতিয়া ইনডাইৰেক্টত এইটো দিছে, ইনডাইৰেক্টত দিওঁ এইটো পাষ্ট ইনডেফিনিটত আছে নহয়, আমি পাষ্ট পাৰফেক্টত লিখিব লাগে। গতিকে এইটো উত্তৰটো তোমালোকে এইটো হয়তো বুজাত হয়তো অলপ অসুবিধা হ'বও পাৰে, গতিকে মই যিখিনি নেৰেশ্যন বুজাম সেইখিনি তোমালোকে চাবা, তেতিয়া মই এইটো ভালকৈ বুজাই দিম আকৌ, তেতিয়া বুজিবলৈ সহজ হ'ব। গতিকে এতিয়া যদি গোটেই নেৰেশ্যনৰ ৰুলখিনি মই উলিয়াই দিওঁ তেতিয়া এইখিনি কৰা নহ'বগৈ আৰু, নেৰেশ্যনতে লাগি থাকিব লাগিব। ঠিক আছে, গতিকে এইটো হি ছেড ডেট হি হেড পোষ্টেড, পাষ্ট পাৰফেক্টত লিখিছোঁ, ছাবজেক্ট হিচাপে হি আছে, তাৰপিছত ছাবজেক্টৰ পাছত হেড আহে, হেড লিখিলোঁ, তাৰপিছত ভি থ্ৰী আহে, পোষ্টৰ ভি থ্ৰী পোষ্টেড, তাৰপৰা এডোখৰ ডা লেটাৰ লিখি দিয়া। তো উত্তৰটো হৈ গ'ল হি ছেড ডেট হি হেড পোষ্টেড দ্য লেটাৰ। ঠিক আছে, নেক্সটটো চোৱা হি বি এ টিচাৰ ছিন্স 1994, যে তেখেত 1994 চনৰ পৰা শিক্ষক, তাৰমানে শিক্ষক কৰি আছে কিমান চনৰ পৰা 1994 চনৰ পৰা। গতিকে মই প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স বুজাওঁতে কৈ থৈছিলোঁ যে কোনো এটা কাৰ্য অতীতৰ এক নিৰ্দিষ্ট সময়ত আৰম্ভ হৈ বৰ্তমানলৈকে যদি একেৰাহে চলি থাকে তাক আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগে। গতিকে ইয়াত কৈছে যে তেখেত 1994 চনৰ পৰা শিক্ষক, তাৰমানে 1994 চনত তেখেতে শিক্ষক হিচাপে জইন কৰিছে, শিক্ষক হৈছে আৰু বৰ্তমানলৈকে চলি আছে, গতিকে সেইটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। এতিয়া প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত ইয়াত বি ভাৱ বিচাৰিছে, গতিকে আমি হিটো সিভাগে লিখিলোঁ। আমি জানো প্ৰেজেণ্ট কি বুলি কয় পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত হেল্পিং ভাৱ হিচাপে হেজ বিন হেভ বিন আছিলে, হি আছে, গতিকে ইয়াত হেজ বিন আহিব, হি হেজ বিন, তাৰ বাকীডোখৰ লিখি দিম এ টিচাৰ ছিন্স 1994। ঠিক আছে, নেক্সটটো চোৱা দ্য আদাৰ ডে আই মিট এ মেজিচিয়ান ইন দ্য বাজাৰ। তোমালোকে এটা কথা মন কৰিবা, এই 2011 চনত আৰু এটা আহিছিলে, এইটো 2011 চনতে হয় বোধ হয়, 2011 চনত আৰু এটা আহিছিলে যে উই ন' ইচ আদাৰ ফ'ৰ ফাইভ ইয়েৰ্ছ নে এনেকৈ কিবা এটা বুলি আছিলে, সেইটো মই কৰি দিয়া নাই কাৰণ ইয়াৰ আগৰ ভিডিঅ'ত সেইটো বাক্য আমি কৰিছোঁ, সেইটো কাৰণে মই পতা নাই দেই। সেইটো কৰিব হ'লে উই হেভ ন'ন ইচ আদাৰ ফ'ৰ ফাইভ ইয়েৰ্ছ তেনেকৈ বুলি আছিলে কিবা এটা, গতিকে আগৰ ভিডিঅ'ত আমি কৰিছোঁ, সেইকাৰণে তোমালোকক মই সেইটো নাপাতিলোঁ এতিয়া। এতিয়া এইটো চোৱা দ্য আদাৰ ডে আই মিট এ মেজিচিয়ান ইন দ্য বাজাৰ,
আন এদিনাখন বজাৰত মই এজন মেজিচিয়ান মেজিচিয়ান মানে যাদুকৰ যাদুকৰক লগ পাইছিলোঁ। গতিকে এইটো লগ পাইছিলোঁ পাষ্ট ইনডেফিনিট টেন্স। এতিয়া পাষ্ট ইনডেফিনিট টেন্সত হ'লে ইয়াত চোৱা দ্য আদাৰ ডে, ইয়াত ছাবজেক্ট হিচাপে আই আছে, আৰু আমি জানো পাষ্ট ইনডেফিনিট টেন্সত ছাবজেক্টৰ পাছত ভিটো আহে, পাষ্ট ফৰ্মটো আহে ভাৰ্বৰ। গতিকে মিটৰ ভিটো ফৰ্ম হৈছে মেট। বাকীডোখৰ লিখি দিলোঁ এ মেজিচিয়ান ইন দ্য বাজাৰ, ইন দ্য বাজাৰ। তাৰপিছত নেক্সটটো চোৱা, চি ছেড ডেট চি উইল হেল্প হাৰ। এইটো আকৌ কি বুলি কয় নেৰেশ্যনৰ পৰা দিছে, এইটো এটা ইনডাইৰেক্ট নেৰেশ্যন হয়। এটা কথা মন কৰিবা যে ডাইৰেক্ট নেৰেশ্যনত যদি চেল উইল থাকে আমি ইনডাইৰেক্টত উড লিখিব লাগে, ঠিক আছে? চেল থাকিলে চুড, উইল থাকিলে উড লিখিব লাগে, আৰু কেন থাকিলে কুড লিখিব লাগে। গতিকে এইটোতো এটা ইনডাইৰেক্ট নেৰেশ্যন হয়, গতিকে উইলটোৰ ঠাইত কি হ'ব, উড হ'ব, হয়নে নহয়? গতিকে এইটো আমি কৰিলে হ'ব চি ছেড ডেট চি উইলটো হৈ যাব উড, চি উড হেল্প হাৰ, ঠিক আছে? এইবিলাকহেঁত কথা নেৰেশ্যনত তুমি ভালদৰে বুজি পাবা, নেৰেশ্যনৰ ভিডিঅ'খিনি চাবা। নেক্সটটো চোৱা, দ্য বয়জ প্লে ইন দ্য গাৰ্ডেন হুৱেন দ্য ট্ৰী ফেল ডাউন। ইয়াতে কৈছে যে দ্য বয়জ প্লে ইন দ্য গাৰ্ডেন, ল'ৰাবোৰে বাগিচাত খেলি আছিলে হুৱেন দ্য ট্ৰী ফেল ডাউন, যেতিয়া গছজোপা খহি পৰিছিলে, গছজোপা যেতিয়া পৰিছিলে ল'ৰাবোৰে খেলি আছিলে বুলি কৈছে। গতিকে এইটো খেলি আছিলে পাষ্ট কণ্টিনিউৱাছ টেন্স, অতীততে একেৰাহে চলি থকা বুজাইছে, আৰু গছজোপা যে খহি পৰিছিলে সেইটো হঠাৎ হৈছিলে। মই পাষ্ট কণ্টিনিউৱাছ টেন্স বুজাওঁতে কৈছিলোঁ যে কোনো এটা কাৰ্য অতীততে একেৰাহে চলি থকা বুজাবলৈ পাষ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰা হয়, আৰু সেই টেন্সত দুটা খণ্ডবাক্য পোৱা গৈছিলে। এটা খণ্ডবাক্যৰ কাৰ্যটো আগৰে পৰা চলি থকা বুজাইছিলে আৰু আনটো হঠাতে দেখা দিয়া বুজাইছিলে। এতিয়া ইয়াত কৈছে ল'ৰাবোৰে গাৰ্ডেনত খেলি আছিলে, বাগিচাত খেলি আছিলে, খেলি থাকোঁতে গছজোপা খহি পৰিছে, গতিকে খেলি থকাটো আগৰে পৰা চলি আছিলে, তাৰপিছত গছজোপা যে খহি পৰিছিলে সেইটো পিছত হৈছিলে, হয়নে নহয়? হঠাৎ হৈছিলে, গতিকে এইটো ল'ৰাবোৰে খেলি থকাটো আগৰে পৰা চলি আছিলে, তাক আমি পাষ্ট কণ্টিনিউৱাছত লিখিম, আৰু গছজোপা খহি পৰাটো হঠাৎ হৈছে সেইটো আমি পাষ্ট ইনডেফিনিটত লিখিম। সেইকাৰণে এইটো পাষ্ট ইনডেফিনিটতে দিছে, দ্য ট্ৰী ফেল ডাউন, এইটো ভি টু ফৰ্ম ফলৰ। গতিকে সেইডোখৰ আমিতো কৰিব নালাগে, এইডোখৰহে কৰিব লাগে, এইডোখৰ কৰিবলৈ এতিয়া পাষ্ট কণ্টিনিউৱাছ বুলি ক'লোৱে নহয়। আমি ছাবজেক্ট লিখিম দ্য বয়জ, ছাবজেক্টৰ পাছত ৱাজৱে আহে, হয়নে নহয়? এতিয়া ইয়াত দ্য বয়জ বুলি কৈছে, ল'ৰাবোৰে বুলি কৈছে, গতিকে ল'ৰাবোৰ বুলি কৈ দিয়াৰ লগে লগে প্লুৰেল হৈছে, আৰু আমি জানো প্লুৰেল হোৱাৰ লগে লগে ৱাজৱেৰ কি আহে, ৱেৰ আহে, হয়নে নহয়? গতিকে দ্য বয়জ ৱেৰ। তাৰপিছত আমি ভাৰ্বৰ লগত আই এন জি যোগ কৰিব লাগে, ভাৰ্বটো আছে প্লে, ভাৰ্বটো আছে প্লে, তাৰ লগত আই এন জি যোগ কৰি দিলোঁ প্লেইং। তাৰপিছত বাকীডোখৰ লিখি দিম ইন দ্য গাৰ্ডেন, ইন দ্য গাৰ্ডেন হুৱেন দ্য ট্ৰী, হুৱেন দ্য ট্ৰী ফেল ডাউন। তো হৈ গ'ল গছজোপা খহি পৰোঁতে ল'ৰাবোৰে বাগিচাত খেলি আছিলে। গতিকে ইমানেই আছিলে। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।